নমস্কাৰ বন্ধুসকল, এইচএন হেঁপাহলৈ আপোনালোকক স্বাগতম জনালোঁ। নেদেখাটো চোৱাৰ আৰু নজনাটো জনাৰ হেঁপাহেৰে আৰম্ভ কৰিছিলোঁ মোৰ হেঁপাহ চেনেলটো, আৰু অতি কম সময়ৰ ভিতৰত আপোনালোকৰ মৰম আশীৰ্বাদে মোৰ হেঁপাহ চেনেলটো উপচাই পেলালে। তাৰ বাবে মই বহু বহু ধন্যবাদ জনাইছোঁ সমূহ অসমবাসী, মোৰ চিনাকি অচিনাকি সকলো বন্ধু বান্ধৱী। এই লকডাউনৰ বাবে আমি সকলো ঘৰতে আবদ্ধ হৈ আছোঁ, সেয়েহে ময়ো নতুন ঠাইৰ যি ধৰণৰ আপোনালোকক দেখুৱাব লাগিছিলে, নতুন কথা যেনেদৰে জনাব লাগিছিলে, মই সিমানখিনি সম্ভৱতঃ দিব পৰা নাই। তথাপিও লকডাউনৰ সময়খিনিত মোৰ বন্ধু বান্ধৱীসকলেনো ঘৰতে কোনবোৰ কামত ব্যস্ত হৈ আছে, কোনবোৰ কামেৰে তেওঁলোকে সময় পাৰ কৰিছে, তাৰ কিছু আভাস দিবলৈ এই ভিডিঅ'টো যত্ন কৰিম। তেতিয়াহ'লে আহকচোন আৰম্ভ কৰোঁ মোৰ এই ভিডিঅ'টো। কাজিৰঙা বৰ ধুনীয়া, একুৰে নাই তুলনা, তাতো কৈ ধুনীয়া তুমি কেঁচাখনৰ টুকুৰা, ঐ দেহাৰ বৰৰ ৰংচঙীয়া, মুগা চুমনীয়া, চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা, চাদৰৰে আচলখন টানি টানি বান্ধি ল'বা। শিৱসাগৰ মোহনীয়া, স্বৰ্গদেউৰে বাটচৰা, নাম ডাঙৰ শিলৰ হাকো দেখিবলৈ ধুনীয়া, ঐ মনৰ খবৰ ক'ব খুজিলে কাষলৈ আহিবা, কুমলীয়া অন্তৰখন লাহে লাহে বুজি পাবা, কুমলীয়া অন্তৰখন লাহে লাহে বুজি পাবা। মহাসাগৰ নৈ নিজৰা, নেদেখো দূৰৰ পৰা, তুমি কাষত নাথাকিলে কোনে দিব সান্তনা, ঐ তুমি আহি মৰম দিলে একোৱেই নালাগে, ধনেৰে সোণেৰে মোক জুখিব নালাগে, ধনেৰে সোণেৰে মোক জুখি চাব নালাগে। হেমন্ত, মই তোমাৰ ইউটিউব চেনেলটো চাইছোঁ, খুব ধুনীয়া কৰিছা। ৰাইজকো কওঁ তোমাৰ ইউটিউবৰ হেঁপাহ চেনেলখন চাবলৈ, খুব ধুনীয়া কাম কৰি আছা আৰু এনেকুৱাকৈ খুব ধুনীয়াকৈ কাম কৰি যাবা। আৰু মই তোমাক ধন্যবাদ দিছোঁ, আৰু তোমাৰ চেনেলখন হেঁপাহ, যি এতিয়ালৈকে কোনো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি লয়। কৰোনা ভাইৰাছে গোটেই বিশ্বতে সন্ত্ৰাসৰ সৃষ্টি কৰিছে, আৰু লগতে হ'ল কি, অসমতো এতিয়া ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিলে, ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰা অঞ্চলবোৰৰ পৰা ধৰি আমাৰ এই অঞ্চলবোৰ অলপ নিৰাপদ হৈ আছোঁ, যদিও আমি ঘৰতে কিছুমান কাম কৰিছোঁ, নকৰা নহয়, শাক বনৰ পৰা ধৰি এতিয়া পাঁচমুখী কচু অলপ লৈছোঁ, কচু অলপকে ৰুওঁ, ডেইলি তেনেকৈ কিবা চব্জিকে লগাওঁ, বাৰীত গৈ জংঘলকে কাটোঁ, কাটি কৰি হ'লেও থাকোঁ। আৰু কথা হ'ল কি, দূৰত্ব ব্যৱধানত চৰকাৰে যিটো নিয়ম মানি চলিব দিছে আমাক, সেইমতে আমি চলোঁ, আৰু সময়মতে ছ'চিয়েল মিডিয়াটো চাওঁ, খবৰ খাতি, বিশ্বৰ খবৰ খাতি লওঁ, অসমৰ খবৰ খাতি লওঁ, কাৰণ অসমত জীয়াই থকা প্ৰতিজন অসমীয়াই জীয়াই থকাটো আমিও বিচাৰোঁ, বিশ্বত সকলোৱে জীয়াই থাকিব লাগিব। গতিকে মহামাৰীৰ এই কাল ৰূপৰ পৰা সকলোৱে বাচি ৰাখিবলৈ হ'লে আমি মাস্ক পৰিধান কৰিবই লাগিব, হাতখন ভালদৰে পৰিষ্কাৰ কৰি ধুব লাগিব, নিজৰ শিশু আৰু সন্তানবোৰকো ভালদৰে চলাই ৰাখিব লাগিব। লগতে আমি ছ'চিয়েল মিডিয়াত পাওঁ হেঁপাহৰ চেনেলটো বৰ ধুনীয়া, হেমন্ত নাথৰ পৰিচালনাত চলি থাকে, বৰ ভাল লাগে সেইটোৱে, যে হেঁপাহৰ চেনেলটোৱে যিজন মানুহকে সচেতন কৰি আনিছে, প্ৰতিটো মুহূৰ্তত প্ৰতিটো সময়ত তেওঁৰ মানে সহযোগিতাত হেঁপাহৰ চেনেলটোৰ পৰা আমি সকলোৱে হেৰি কৰোঁ। আহকচোন আমি সকলোৱে এনেদৰে মিলি ফেচবুকতে হেঁপাহৰ চেনেলটো চাওঁ, আৰু সকলোৱে চাব, আৰু সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব, তেতিয়া আমি দেখিম হেমন্ত নাথো আগবাঢ়ি যাব আৰু আমিও লগতে সকলোৱে আগবাঢ়ি যাম। দেশৰ পৰিস্থিতি দেখা নাই, তই কলেজ যাওঁ, হ'লেও আমি ঘৰতে সোমাই থাকিম নে, তেওঁ তইতো চৰকাৰৰ নিয়ম ভাঙি তইতো কলেজো যাব নোৱাৰ, চৰকাৰে যি নীতি নিয়ম দিছে, যি আদৰ্শ দিছে, সেইবোৰতো মানি চলিবই লাগিব। মাতো বাদে, আজিয়ে বাৰু মানুহৰ কি হৈছে ব্যৱস্থা বাৰু, তই সেইবোৰৰ চিন্তা কৰিব নালাগে, সেইবোৰৰ চিন্তা চৰকাৰে কৰি থৈছে, তোক এটা দুটা চাউলে মানুহে চলি থাকিবনে, চৰকাৰে চাউল, বিনামূলীয়া চাউল, লগতে শাক চব্জিও দিছে, যিবোৰ সুবিধা হৈছে সুবিধাটো দিছে, এইটো বহুত, তই এতিয়া কলকো যাব নোৱাৰ, আৰু
চিকিৎসা করব তো কছু ওতে আমার কাকুলে জি থৈ আছে তো কিন্তু যাব নোৱাৰিবি হাই হেমন্ত দা, কি খবৰ? ভালে আছা নহয়? মই ভালে আছোঁ। দেশত দ্বিতীয় পৰ্যায়ৰ লকডাউন, দেশৰ লগতে আমি মানি চলিছোঁ। বছৰটোৰ বেছিভাগ সময় ঘৰৰ বাহিৰত থকাৰ বাবে নেকি মোৰ এই দিনবোৰ বহুত ভাল লাগিছে কিন্তু। আৰু ঘৰুৱা ইটো সিটো কাম বন কৰিছোঁ, লগতে হাতৰ কাম দুই এটা কৰি এনেকৈ টাইমবোৰ পাছ কৰিছোঁ। আৰু মোবাইলটোতো আছে, তাত ইউটিউব চাইছোঁ, তোমাৰ হেপা চেনেলটো চাইছোঁ দেই, খুব ধুনীয়া হৈছে। তুমি আপলোড কৰা ভিডিঅ'বোৰ চাই ইমান ভাল লাগিছে, আৰু তুমি তাতে এড কৰা মিউজিকবোৰ একদম অন্তৰ চুই গৈছে, বহুত ধুনীয়া লাগিছে। আৰু মোৰ ফ্ৰেণ্ডবোৰকো কৈছোঁ, এই হেপা চেনেলটো চাওক, লাইক কৰক, কমেণ্ট কৰক আৰু যিমান পাৰে শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। হেপা চেনেলটো খুব ধুনীয়া হৈছে, ভাল লাগিছে হিমন্ত দা। আৰু আগলৈ এনেকৈ ভিডিঅ'বোৰ তুমি কৰি যোৱা, আমি চাম, ভাল লাগিছে। বাই বাই, টেক কেয়াৰ। স্বাস্থ্য পাতি ভালে আছে? হয় হয়। আপোনাৰ মাজে মাজে অলপ গৰম ঠাণ্ডা, সেইকাৰণে অকণ অশান্তি এটা হয়। হয় হয়, এনেই ঠিকেই আছোঁ। লকডাউন চৰকাৰৰ নিৰ্দেশতে লকডাউনটো মানি চলি আছোঁ। যেনেকৈ প্ৰশাসন বা আমাৰ বিশিষ্ট ব্যক্তিসকলে যেনেকৈ লকডাউন মানাৰ কথা কৈছে, সেইদৰে লকডাউন মানি চলিছোঁ। ওচৰ চুবুৰীয়া দুই চাৰিজনকো আমি জনাইছোঁ যে আপোনালোকে লকডাউন হ'ব নোলাব, এক মিটাৰ ব্যৱধান কৰি আপোনালোকে চলিব, দুই চাৰিজনক তেনেকৈ পৰামৰ্শ দিছোঁ। এনেকৈ ঘৰতে আছোঁ আৰু। এই আজৰি সময়ত আপোনাৰ এই ওচৰ চুবুৰীয়া ল'ৰা ছোৱালীৰ লগত তেওঁলোকক দুই চাৰিটা কিবা দেখাই দিয়া, পঢ়া শুনা আৰু আপোনাৰ নিজৰ ঘৰুৱাও দুই চাৰিটা কাম বন। তাৰপিছত আপোনাৰ কৰা চেনেলটো চোৱা হয়, ভাল লাগে, মোৰ চেনেল চাই ভাল লাগে, মই চাওঁ, মই ভাল পাইছোঁ, চাম। আজি মই আপোনাৰ সেই তেনেকৈ পাৰ কৰিছোঁ। হাই, আমি সকলোৱে জানিছোঁ যে এইটো ছেকেণ্ড পৰ্যায়ৰ লকডাউন হয়। এই লকডাউনত আমি সকলো ভিতৰতে থাকিব লগা হৈছে আৰু ঘৰৰ সকলো কাম বন কৰি আছোঁ। আৰু মই তাৰ লগতে আজৰি থকা সময়খিনি, আমনিদায়ক সময়খিনি ভুলকে গোঁঠা শিকিছোঁ। আৰু তাৰ লগতে মোবাইলত ইউটিউব চেনেলবোৰ চাইছোঁ আৰু ইউটিউব চেনেলৰ হেপা চেনেলটো খুবেই ভাল লাগিছে, ভাল লাগিছে চাই। আৰু সকলোৱে এই ভিডিঅ'বোৰ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু শেষত সকলো ভিতৰতে থাকক আৰু সকলো ভালে থাকক। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰলৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপিব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ